নমস্কাৰ শ্ৰদ্ধা ছাৰবেদসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰবেদসকল আজিৰ পৰা যেহেতু বিহুৰ বন্ধ আছে, শুক্ৰ শনি দেও এই তিনিদিন বিহুৰ বন্ধ থাকিব আৰু অহা সোমবাৰে SDMISৰ ডাটা আপডেট কৰাৰ কাৰণে সেই সীমা দিয়া হৈছে, অৰ্থাৎ কাৰেকশ্যন আপডেট নহয় কাৰেকশ্যন কৰাৰ কাৰণে। এতিয়া যেহেতু প্ৰত্যেকখন বিদ্যালয়লৈকে এটাকে টেবলেট দিয়া হৈছে বা কিছুমান বিদ্যালয়ত দুটা টেবলেট দিয়া হৈছে, এই টেবলেটসমূহ ব্যৱহাৰৰ ক্ষেত্ৰত বিদ্যালয়সমূহে বা প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰীয়ে কিছু বিশেষ সাৱধানতা অৱলম্বন কৰিব লাগিব। ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। আপোনালোকৰ বহুতে হয়তো কথাখিনি জানে, তথাপিও যিসকলে নাজানে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো জৰুৰী হ'ব। আৰু আপুনি ভিডিঅ'টো ইনফৰ্মেটিভ বুলি ভাবিলে আগলৈকে ফৰৱাৰ্ড কৰিব, কাৰণ প্ৰত্যেকখন LP স্কুল, প্ৰত্যেকখন ME স্কুল, প্ৰত্যেকখন হাই স্কুল আৰু প্ৰত্যেকখন হায়াৰ ছেকেণ্ডাৰী স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকলে এই টেবলেটৰ জৰিয়তে অনলাইন এটেণ্ডেঞ্চ দিব লাগিব, ছাত্ৰ ছাত্ৰীসকলৰ অনলাইন এটেণ্ডেঞ্চ দিব লাগিব আৰু তাৰ উপৰিও বিশেষ কিছু কাম কৰিব লাগিব। এতিয়া প্ৰথম কথাটো হ'ল টেবলেটটো প্ৰথম যেতিয়া আপোনালোকে অপেন কৰিব, কাৰণ ইতিমধ্যে বহু জিলাত টেবলেট পাইছে, কিছুমান জিলাত এতিয়ালৈকে টেবলেটটো পাই উঠা নাই, হয়তো সম্ভৱতঃ পাবও পাৰে, পালেতো ভালে কথা। যেতিয়া আপোনালোকে প্ৰথমতে টেবলেট কৰিব, টেবলেটটো অন কৰিব, অন কৰাৰ সময়ত যেতিয়া ৰিষ্টাৰ্ট কৰিব, খোলাৰ লগে লগে তাত কি পাব, এটি পাছৱৰ্ডৰ প্ৰয়োজন হয়। অটোমেটিক্যালি প্ৰত্যেকটো টেবলেটতে এটা পাছৱৰ্ড ছেটিং কৰা আছে, পাছৱৰ্ডৰ প্ৰয়োজন হ'ব। আপোনালোকৰ কাৰণে সেই পাছৱৰ্ডটো হ'ব 4টা 0 0 0 0 0। আপোনালোকে 4টা 0 দি অ'কে কৰিলে আপোনাৰ টেবলেটটো অন হ'ব। এতিয়া বহু সংখ্যক ছাৰ বাইদেৱে ভাবি আছে টেবলেট মানে বেলেগ বহুত কিবা ডাঙৰ বেলেগ কিবা বিশেষ সামগ্ৰী, তেনেকুৱা ধৰণৰ নহয়। টেবলেট আৰু মোবাইল একে ধৰণৰ এণ্ড্ৰইডৰ জৰিয়তে বনোৱা হৈছে, মানে ফাংচনবিলাকৰ অলপ সলনি আছে। টেবলেটৰ ডিছপ্লেখন ডাঙৰ, মোবাইলৰ ডিছপ্লেখন অলপ সৰু। হয়তো এনেকুৱা বহুত মোবাইল আছে যিবিলাক নেকি টেবলেটত যিমান ফাংচন আছে তাতকৈ বহুত দামী বা ভাল ফাংচন আছে। গতিকে টেবলেট আৰু মোবাইল তাত কোনো ভয় কৰিবলগীয়া কথা নাই। মোবাইলটো আপোনালোকে যেনেকুৱা ধৰণে ব্যৱহাৰ কৰিছে, টেবলেটটো ঠিক তেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব পাৰিব। 3 নম্বৰতে হ'ল টেবলেটটো যিহেতু বিদ্যালয়ৰ কাৰণে প্ৰদান কৰা হৈছে, বিদ্যালয়ৰ যিবিলাক কণ্টেণ্ট সেইবিলাক ছাত্ৰ ছাত্ৰীক দেখুওৱাৰ কাৰণে টেবলেটটো সহায়ক হ'ব। সেই উদ্দেশ্য আগত ৰাখি যিহেতু টেবলেটটো ব্যৱহাৰ কৰা মানে পঠোৱা হৈছে, গতিকে টেবলেটটো আপোনালোকে আপোনালোকৰ ঘৰত নাৰাখি আপোনালোকে বিদ্যালয়তে ৰখাৰ ব্যৱস্থা কৰিব বা বিদ্যালয়ৰ কামতে ব্যৱহাৰ কৰিব, ঘৰুৱা কামত যাতে আপোনালোকে টেবলেটটো ব্যৱহাৰ নকৰে। টেবলেটটোৰ জৰিয়তে আপোনালোকে কণ্টেণ্টৰ কি কি সমল দেখুৱাব পাৰিব। টেবলেটটোৰ জৰিয়তে আপুনি কণ্টেণ্টৰ বিশেষকৈ দীক্ষা, তাৰপিছত বিভিন্ন ধৰণৰ এই যিবিলাক চেনেল আছে, জ্ঞান মানে বিভিন্ন ধৰণৰ কিছুমান চেনেল আছে, যিবিলাক চেনেলৰ জৰিয়তে কি কৰিব পৰা যায়, ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে শিশু উপযোগী, পাঠ্যক্ৰম উপযোগী কিছুমান ভিডিঅ' ইতিমধ্যে প্ৰস্তুত কৰা আছে আৰু সেইবিলাক দেখাব পৰা যায়। বিভিন্ন সময়ত চৰকাৰৰ তৰফৰ পৰা কেতিয়াবা শিক্ষামূলক কিছুমান ভিডিঅ' দেখুওৱাৰ কাৰণে নিৰ্দেশনা থাকে, লিংক দিয়া থাকে, সেইবোৰ আপোনালোকে কি কৰিব পাৰিব, এই টেবলেটৰ জৰিয়তে দেখুৱাব পাৰিব। কাৰণ আমাৰ মোবাইলটো হ'লে ডিছপ্লেখন সৰু হয়, ঢুকি নাপায়, গতিকে টেবলেটটো যিহেতু যথেষ্ট ডাঙৰ হ'ব, তাত ছাত্ৰ ছাত্ৰীক এইখিনি দেখুৱাবৰ কাৰণে এটা সুবিধা হ'ব। এই টেবলেটটো যেতিয়া আপোনালোকে ব্যৱহাৰ কৰিবৰ কাৰণে আৰম্ভ কৰিব, কণ্টেণ্টৰ কথাখিনি আৰম্ভ কৰিব, আপোনালোকে বিদ্যালয়বিলাকে এটি অনুৰোধ বা এটি পৰামৰ্শ থাকিব যে আপোনালোকে এটি স্পীকাৰ কিনি ল'ব। এনেকুৱা ধৰণৰ সৰু স্পীকাৰ পায়, এনেকুৱা ধৰণৰ ডাঙৰ স্পীকাৰ পায়, ব্লুটুথৰ জৰিয়তে কানেক্ট কৰিব পাৰি। আৰু এই স্পীকাৰটোৰ দামো বেছি নহয়, 400-500 হয়, ফ্লিপকাৰ্টতো পাব আপোনালোকে। এই স্পীকাৰটো কিনি লৈ এই আপোনালোকৰ যিটো টেবলেটৰ জৰিয়তে যেতিয়া কানেক্ট কৰি ল'ব, তেতিয়া ছাত্ৰ ছাত্ৰীসকলক এই কণ্টেণ্টৰ সমলবিলাক দেখুওৱাৰ ক্ষেত্ৰত সুবিধা হ'ব, অৰ্থাৎ চাউণ্ডটো বেছি হ'ব। আমি ছাত্ৰ ছাত্ৰীসকলক আমাৰ জাতীয় সংগীত আৰু আমাৰ ৰাষ্ট্ৰীয় সংগীতটো শুদ্ধভাৱে মানে পৰিৱেশন কৰাৰ ক্ষেত্ৰত এই টেবলেটটোৱে আমাক সহায় কৰিব পাৰে। এইখিনি কাম হয়তো আমি আগতে মোবাইলৰ জৰিয়তে কৰিছোঁ, তথাপিও আমাৰ কি হ'ব, এতিয়া টেবলেটৰ জৰিয়তে কিছু সুবিধা হ'ব, কাৰণ ডিছপ্লেখন ডাঙৰ মেইনলি। তাৰপিছত টেবলেটটো আপোনালোকৰ 4টা 0 দি অপেন কৰিলে বিভিন্ন ধৰণৰ মেনুবিলাক আহিল। মেনুবিলাক অহাৰ পিছত আপোনালোকৰ জানে এণ্ড্ৰইড ছিষ্টেমটো ৰানিং হ'বৰ কাৰণে আপোনালোকক এটা জিমেইলৰ প্ৰয়োজন হ'ব। এতিয়া
জিমেইল প্ৰত্যেকজন শিক্ষকৰে একোটা জিমেইল আছে আৰু বহু শিক্ষকৰ 2টা 3টা 4টা পৰ্যন্ত জিমেইল আছে এতিয়া এই জিমেইল কেনেকুৱা ধৰণৰ জিমেইল আপুনি এই টেবলেটটোৰ এই ৰানিং কৰাৰ ক্ষেত্ৰত বা টেবলেটটো সম্পূৰ্ণকৈ চলাৰ ক্ষেত্ৰৰ কাৰণে ব্যৱহাৰ কৰিব আপুনি নতুনকৈ এটা জিমেইল খোলক বা ইতিমধ্যে যদি আপোনাৰ বিদ্যালয়ৰ নামত জিমেইল আছে সেই জিমেইলটো খোলক আৰু কিবা কাৰণত যদি আপোনালোকৰ বিদ্যালয়ৰ নামত জিমেইল ইতিমধ্যে নাই আপুনি বিদ্যালয়ৰ নামত এটা জিমেইল খোলক সেই জিমেইলটোহে আপুনি টেবলেটত ব্যৱহাৰ কৰিব আপুনি আপোনাৰ পাৰ্সোনেল জিমেইল ইয়াত ব্যৱহাৰ নকৰিব কাৰণ পাৰ্সোনেল জিমেইল বুলি কোৱাৰ লগে লগে এটা পাৰ্সোনেল বিদ্যালয়ৰ জিমেইল বুলি কোৱাৰ লগে লগে সেইটো বিদ্যালয়ৰ জিমেইল আসলতে জিমেইল বিলাক আসলতে এটা নিৰ্দিষ্ট হ'ব লাগে আমি এটা যিমান ঠাইতে ব্যৱহাৰ কৰোঁ মই মোৰ সেইটো ইমেইলে ব্যৱহাৰ কৰোঁ এই গতিকে আপোনালোকেও সেই এটা নিৰ্দিষ্ট ইমেইল কৰি লওক পৰৱৰ্তী পৰ্যায়ত যিমান বিদ্যালয়ৰ কাৰণে ইমেইল দিবলগীয়া হ'ব আপুনি সেই ইমেইলটোৱে ব্যৱহাৰ কৰিব এতিয়া তাৰ পৰৱৰ্তী পৰ্যায়ত প্ৰথমতে পাছৱৰ্ড দি ইউজ কৰিলে তাৰপিছত জিমেইলটো দিলে জিমেইলটো দিয়াৰ পিছত বা দিয়াৰ আগতে আপোনালোকক কিহৰ প্ৰয়োজন হ'ব এখন সিম কাৰ্ডৰ প্ৰয়োজন হ'ব ইতিমধ্যে সিম কাৰ্ডখন কিনিবৰ কাৰণে প্ৰধান শিক্ষকসকললৈকে নিৰ্দেশনা আহিছে আৰু প্ৰধান শিক্ষকসকলে সেই সিম কাৰ্ডখন বিদ্যালয়ৰ যি আন্তঃগাঁথনিৰ ধনৰ পৰা পইচা খৰচ কৰি কিনিব এতিয়া বহুতে কৈ আছে আমি যেহেতু পাৰ্সোনেল ডাটা ইউজ নকৰোঁ বা পাৰ্সোনেল তথ্য আমাৰ এই মানে প্ৰাইভেচি নাথাকিব সেই কাৰণে আমি ৰিলছ ব্যৱহাৰ কৰা নাছিলোঁ গতিকে এতিয়া আমি কি নকৰোঁ আমাৰ পাৰ্সোনেল তথ্য ব্যৱহাৰ কৰি বা পাৰ্সোনেল ডকুমেন্টছ ব্যৱহাৰ কৰি সিম কাৰ্ড নুলিয়াও ইয়াকলৈ কোনো ধৰণৰ স্পষ্ট নিৰ্দেশনা এতিয়ালৈকে অহা নাই বা স্পষ্ট সিদ্ধান্তও হোৱা নাই গতিকে এই ক্ষেত্ৰত আমি মতামত দিব নিবিচাৰোঁ কাৰণ বহু শিক্ষক ছাৰ বাইদেউ ইয়াকলৈ ভিডিঅ' প্ৰস্তুত কৰাৰ কথা কৈছিল গতিকে এই চেকুতে কথাখিনি কৈ থৈ দিছোঁ যে কি এতিয়ালৈকে আমি সেই বিষয়ে যদি একো স্পষ্ট হোৱা নাই বিভিন্ন সন্মিলনী ফালৰ পৰা কোনো ধৰণৰ চিঠি পোৱা নাই বা চৰকাৰৰ তৰফৰ শিক্ষা বিভাগৰ তৰফৰ পৰা পোৱা নাই তাক লৈ আমি ভিডিঅ' প্ৰস্তুত কৰা নাই বা মতামত দিব আমি বৰ্তমান বিচৰা নাই কিন্তু বৰ্তমান সময়ত যেহেতু নিৰ্দেশনা আহিছে গতিকে শিক্ষকসকলে নিজৰ ডকুমেন্টছ ব্যৱহাৰ কৰিয়ে এখন সিম উলাব লাগিব বা উলোৱাৰ কাৰণে নিৰ্দেশনা আহিছে এতিয়া নিজৰ সিম ব্যৱহাৰ কৰি যদি আপুনি এখন এই ডকুমেন্ট ব্যৱহাৰ কৰি সিম এখন উলিয়ায় আৰু এই টেবলেটটো যদি আপুনি নিৰ্দিষ্টভাৱে কন্ট্ৰোল কৰাৰ ব্যৱস্থা নকৰে তেতিয়াহ'লে এই আপোনাৰ যিটো টেবলেটৰ জৰিয়তে আপোনাৰ সহকাৰী ছাৰ বাইদেউসকলে হওক কেতিয়াবা ঘৰত লৈ গ'লে ঘৰৰ কোনোবা ব্যক্তিয়ে হওক বা আন কোনোবা ব্যক্তিয়ে হওক নকৰিবলগীয়া কামতো ব্যৱহাৰ কৰিব পাৰে আৰু নকৰিবলগীয়া কামত ব্যৱহাৰ যদি কৰে বা তেনেকুৱা ধৰণৰ এই কাম কৰিলে আপোনাৰ জিমেইলটো চাব আৰু লগতে কোন ব্যক্তিৰ নামত এই কাৰ্ডখন আছে সিম কাৰ্ডখন আছে সেইটো চাব গতিকে এইটো ভালদৰে যাতে প্ৰধান শিক্ষকসকলে মনিটৰ কৰে বা যাতে কন্ট্ৰোল ৰাখে যাতে ছাত্ৰ-ছাত্ৰী আৰু শিক্ষক-শিক্ষয়িত্ৰীসকলৰ এটেন্ডেন্স দিয়াৰ উপৰি যদি কেতিয়াবা ই কন্টেন্ট দেখুৱাব লাগে ই কন্টেন্ট দেখুৱাব তাক বাদে যাতে কোনো কাৰণত এই টেবলেটটো বেলেগ কামত ব্যৱহাৰ কৰা নহয় আমাৰ মনোৰঞ্জনৰ কাৰণে কোনো ধৰণৰ বস্তু চোৱাৰ ক্ষেত্ৰত যাতে সেই টেবলেটটো ব্যৱহাৰ কৰা নহয় ইয়ে হয়তো পৰৱৰ্তী পৰ্যায়ত আপোনালোকক কি কৰাব পাৰে বিপদত পেলাব পাৰে যেহেতু লোকেশনৰ কথা থাকে ইয়াত যেহেতু অলৰেডি লোকেশন সেট কৰা থাকিব এইটো এই ইতিমধ্যে কথাখিনি আমি গম পাইছো বা শুনিবলৈ পাইছো যে কি ইয়াত ইতিমধ্যে ইনবোৰ্ড লোকেশন সেটিং কৰা থাকিব গতিকে যেহেতু আপোনালোকৰ যদি লোকেশন সেট কৰা থাকে আমাৰ মোবাইল বিলাকত কি হয় লোকেশন অন কৰিলেহে লোকেশনটো পোৱা যায় ইয়াত যদি অটোমেটিক্যালি আগৰ পৰাই যদি বুলি শব্দটো মই ব্যৱহাৰ কৰিছো যদি লোকেশন ইউজ মানে দিয়া থাকে তেতিয়াহলে আপুনি যদি মোবাইল টেবলেটটো ঘৰত লৈ যায় ক'বাত লৈ যায় তেতিয়াহলে আপোনাৰ লোকেশনটো চেঞ্জ হ'ব আৰু সেইটো পৰৱৰ্তী পৰ্যায়ত আপুনি তাৰ কাৰণে কিবা প্ৰশ্নৰ উত্তৰ দিবলগীয়া হ'বও পাৰে গতিকে এইটো মনোনিৱেশ কৰিব কিন্তু এইখিনিতে এটা প্ৰশ্ন আছে যদি বিদ্যালয় আন্তঃগাঁথনি একেবাৰে বেয়া বিদ্যালয়ত যদি টেবলেটটো থোৱাৰ কোনো কাৰণত উপযোগী পৰিৱেশ নাই তেতিয়াহ'লেতো আপুনি টেবলেটটো ঘৰলৈকে আনিবই লাগিব সেই ক্ষেত্ৰত সেই শিক্ষকসকলৰ কাৰণে নিশ্চয় বেলেগ কথা হ'ব গতিকে আমি যদি এইখিনি সাৱধানতা অৱলম্বন নকৰো পৰৱৰ্তী পৰ্যায়ত টেবলেটে আমাক বিপদত পেলাব পাৰে জিমেইল আমাৰ ডকুমেন্টছ যদি আমাৰ পাৰ্সোনেল কামত ব্যৱহাৰ কৰো যদি আমি এই ই কন্টেন্টৰ বাহিৰে বেলেগ কিবা সামগ্ৰী বেলেগ কিবা তথ্য চাবৰ কাৰণে আমি এই টেবলেটটো ব্যৱহাৰ কৰো তেতিয়াহলে আমাৰ বিপদ হ'ব পাৰে কাৰণ আমি কিবা বেলেগ কিবা চাব থাকিলে আমি মোবাইলৰ এন্ড্ৰইড মোবাইলটা চাব পাৰো গতিকে এই আমি যে যিখন সিম লম যি ডকুমেন্টছ দিম ডকুমেন্টছটো দিলে বেলেগ কিন্তু অসুবিধা নহয় ডকুমেন্টছ দি সিমখন ললে বেলেগ অসুবিধা নহয় কিন্তু সেই সিমখনৰ জৰিয়তে যদি নকৰিবলগীয়া কিবা কাম কৰা হয় তেতিয়াহে ব্যক্তিজন বিপদত পৰিব কাৰণ ডকুমেন্টছ দি সিম এখন লোৱা মানে কোনো এই মোবাইলৰ জৰিয়তে বা টেবলেটৰ জৰিয়তে কোনো তথ্য শ্বেয়াৰ কৰাৰ কথা আহি নপৰিব
গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল এইখিনি কথা আপোনালোকক ক'লোঁ আপোনালোকে যথেষ্ট অভিজ্ঞ বা এই কথাখিনি নিশ্চয় আপোনালোকে ইতিমধ্যে বুজি পাইছে তথাপিও কিছু এই ধৰণৰ কিছু হয়তো এনেকুৱা ধৰণৰ ছাৰ বাইদেউ থাকিব যিসকলে কথাখিনি ভালদৰে বুজি উঠা নাই সেইসকল ছাৰ বাইদেউৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আৰু যদি ভিডিঅ'টো আপোনালোকে ইনফৰ্মেটিভ বুলি ভাবিছে অনুগ্ৰহ কৰি ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব